নমস্কাৰ, মই পৰিস্মিতা বৰা। আজি আমাৰ মাজত উপস্থিত আছে অসম সাহিত্য সভাৰ প্ৰাক্তন সহকাৰী সম্পাদক কমল কলিতা দেৱ ছাৰ। ছাৰক আজি আমাৰ এই অনুষ্ঠানৰ মাজলৈ আমি পোনপ্ৰথমে ছাৰক স্বাগতম জনাইছোঁ। আৰু তেখেত হৈছে অসম সাহিত্য সভাৰ প্ৰাক্তন সহকাৰী সম্পাদকৰ লগতে সাহিত্যিক পেঞ্চনাৰ আৰু লগতে আমন্ত্ৰিত কাৰ্যনিৰ্বাহ সমিতিৰ সদস্য। আৰু আজি আমাৰ অনুষ্ঠানটি ছাৰৰ পৰা এটি কবিতাৰে আমি এই অনুষ্ঠানটি আমি আৰম্ভ কৰিব বিচাৰিছোঁ। পোনপ্ৰথমতে মই আসাম লোটাদলৈ মোৰ অভিনন্দন আৰু মোৰ সাদৰ সম্ভাষণ জ্ঞাপন কৰিলোঁ। মোৰ আজি খুব ভাল লাগিছে যে এই অনুষ্ঠানত মই অংশগ্ৰহণ কৰিবলৈ পাই, আৰু এই অনুষ্ঠানটো আমাৰ সাংবাদিক বন্ধু দীপক শৰ্মাই কৈছে যে এইটো ভাল অনুষ্ঠান, গতিকে মই জানো ভাল অনুষ্ঠান বুলি। তথাপি তেওঁ কৈছে যে ভাল অনুষ্ঠান, এই অনুষ্ঠানত আমি আজি অংশগ্ৰহণ কৰিবলৈ পাই নিজকে ধন্য মানিছোঁ, আনন্দ পাইছোঁ আৰু মই নিজে গৌৰৱান্বিত অনুভৱ কৰিছোঁ। হয় ছাৰ, আৰু ছাৰ আপোনাৰ পৰা এটি সুন্দৰ কবিতাৰে আজি আমাৰ অনুষ্ঠানটি আমি আৰম্ভ কৰিছোঁ। মই কবিতাৰে আৰম্ভ কৰোঁ আৰু কবিতাটো তুমিতো জানাই, হয় এই কবিৰ আৰু একো নাই। হয় ছাৰ, তুমিতো জানাই এই কবিৰ আৰু একো নাই, এটাই মাত্ৰ কামিজ তাৰো চিগু চিগু চিলাই। এই কবিতাটো হীৰেণ ভট্টাচাৰ্যই লিখিছিল, খুব মোৰ প্ৰিয়। তেওঁ যেতিয়াই লগ পাওঁ তেতিয়াই তেওঁ এই কথাটো কৈ দিয়ে, গতিকে খুব ভাল লাগে। আৰু তেওঁ মই কবিতাটো এমাহ ধৰি মই লিখিব পৰা নাই, এই কবিতা যেতিয়া মই লিখিব ল'ম প্ৰায় এমাহৰো বেছি সময় লাগে। গতিকে মই এই কিতাপৰ দোকান এখন আছে চানমাৰীত, তাতে বহি থাকোঁতে মই লগ পাওঁ, আহা তুমি বহা আৰু মোৰ কবিতাটো এক লাইনমান শুনাচোন। এই একদিন এক লাইন এইকেইটা লাইন শুনাই দিছে, শুনাই দিয়াত মোক মানে মানে এনেকুৱা ভাল লাগিছে, আনন্দ লাগিছে। সেইকাৰণে তেতিয়াৰ পৰা তেওঁ মই খুব প্ৰিয় এজন কবি হীৰেণ ভট্টাচাৰ্য। গতিকে তেখেতক লৈ মই শ্ৰদ্ধা জনাইছোঁ। তেখেত নাই এতিয়া, তেখেতক কেতিয়াবা হেৰাইছোঁ আমি অসমীয়াবিলাকে, হেৰুৱাই খুব বেদনা অনুভৱ কৰে, তেওঁক মনত পৰিলে। গতিকে এইখিনি ছাৰ, অসম সাহিত্য সভাৰ দৰে জাতীয় অনুষ্ঠানত আপুনি প্ৰাক্তন সহকাৰী সম্পাদক হিচাপে আপুনি লাভ কৰা তিতামত অভিজ্ঞতাৰ বিষয়ে আমি জানিব বিচাৰিছোঁ। হয় হয় হয়, মই তাৰ আগে আগে মই কিন্তু খুব তৃণমূল পৰ্যায়ৰ পৰা গৈছোঁ, মই ঠিক জাপ মাৰি যোৱা নাই। হয়, গতিকে মই প্ৰথমতে জ্যোতিনগৰ সাহিত্যসভাৰ সম্পাদক আছিলোঁ। হয়, জ্যোতিনগৰ সাহিত্যসভাৰ সম্পাদক এনেকুৱাকৈ হ'ব লাগিছিল, আমি চানমাৰী খেলপথাৰত এটা অনুষ্ঠান আছিল, জ্যোতি প্ৰসাদৰ মৃত্যু দিৱস অনুষ্ঠান, গতিকে 17 জানুৱাৰীত সেই মৃত্যু দিৱস অনুষ্ঠানটো পাতিছিলোঁ। আৰু এটা গীত শিকাইছিল মা মই শদিয়ালৈ যামে, আৰু গীতটো শিকাইছিল আমাৰ খগেন মহন্তদেৱে, প্ৰয়াত খগেন মহন্তদেৱে। আৰু খগেন মহন্তদেৱে সেই 1000 ল'ৰা ছোৱালী আমি শহু কৰোঁ, শৈশৱ কালৰ যিবিলাক ল'ৰা ছোৱালী আছে শৈশৱকাল পোৱা, তেখেতসকলক বিভিন্ন গুৱাহাটীৰ বিভিন্ন স্কুলৰ পৰা তেখেতসকলক নিমন্ত্ৰণ জনাইছিলোঁ। আৰু তেখেতে প্ৰায় 10 দিন সেই অনুশীলন কৰি সেই গীতটো ইমান সুন্দৰকৈ সজাইছিল, কিন্তু মানুহে আচৰিত মানে আচৰিত ঠিক নহয় আৰু ভাল পাইছিল, আনন্দ লাভ কৰিছিল। আৰু সেই অনুষ্ঠানটো উদ্বোধন কৰিছিল তেতিয়া ৰাজ্যপাল লোকনাথ মিশ্ৰই। সেই অনুষ্ঠানটো মই তাৰে জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ। সেই অনুষ্ঠানটো শেষ কৰি তেতিয়া 9টা বাজিছে, 9 বজাত মই পূব গুৱাহাটী হাইস্কুলৰ সেইপিনে যাম, কিন্তু কেইজনমান মানুহ তাত থিয় হৈ আছে, মোৰ কিবা কাৰণত থিয় হৈ আছে। মই যেতিয়া ক্ৰছ মানে যাম আৰু যাওঁতে ৰিক্সাত গৈছিলোঁ, মই ৰিক্সাখন তেওঁলোকে ভেটি ধৰিছে, বোলো এটা কথা আছে আপোনাক আমাক লাগে, তাতে বিষয়বাচনী সভা চলি আছে, যদি সাহিত্যভাৱে তেওঁলোকে যে বিষয়বাচনী সভা চলি আছে আমি তাত যাব লাগিব। মইতো যাব নোৱাৰোঁ, বিৰাট ভাগৰ লাগিছে, গতিকে এতিয়া লঘনে ভঘনে আছোঁ, নাই অলপ বেছি সময়নে 5 মিনিট। মই তাৰ পৰা নামি গ'লোঁ, নামি গৈ তাতে তেওঁলোকে প্ৰস্তাৱ কৰিছে যে আমাৰ সম্পাদক, আপুনি সম্পাদক নিৰ্বাচন কৰিছোঁ, আমি মনোনীত কৰিছোঁ, আমি সম্পাদক হ'ব লাগে। মইতো এইটো নোৱাৰিম। তেতিয়া মই সেই সময়তে এখন মই পেপাৰ উলিয়াইছিলোঁ, সংবাদ পত্ৰ, সেইখনৰ নাম জনসৈনিক। সেই জনসৈনিক সম্পাদনা কৰি থাকোঁতে তাহাঁতে উদয় গম পাইছে ভাল, সেইখন ভাল চলিছিলোঁ। তাৰপিছত সেইখনৰ কথা তেওঁলোকে উল্লেখ কৰিছিল যে আপুনি জনসৈনিক মাহেকীয়া এখন আলোচনী উলিয়াইছে, গতিকে কিয় নোৱাৰিব, হ'লেও এইটোতো লাগি থাকিব লাগিব, মই য'ত লাগোঁ তাত একেবাৰে ভালকৈ লাগোঁ। মই এৰা ধৰাকৈ মই পাল মাৰাৰ দৰে নকৰোঁ, তেওঁলোকে নহয় আপুনি আপোনাৰ নামটো নাই, নামটো থাকিলে নহ'ব, নহয় খুব জোৰ কৰিলে
এনেকুৱা তাত কেইজনমান মানুহ আছে আই এছ বিষয়া পাঁচ চাৰিজন পাঁচজন আছে গতিকে সেইকেইজনে তেখেতে আনকি মুখীয়া কৰিবৰ দৰে কৰাৰ দৰে কৰিলে যে আপুনি হওক তেওঁ তাৰপিছত মই বুদ্ধি এটা কৰিলোঁ যে একমাহমান হৈ হওঁ বুলি কওঁ তাৰপিছত নোৱাৰিম তাৰপিছত মই ক'লোঁ যে নাই একমাহ বা তিনিমাহৰ কাৰণে হ'ম হ'ব হ'ব তেওঁ হয় বুলি কৈ দিলেই নহয় মই একদম তাত দায়িত্ব ল'ব লগা হৈ গ'ল সেইখনকে লৈলোঁ লোৱাৰ পিছত তিনি বছৰ সম্পাদক হ'ব লগা হ'ল সম্পাদকৰ পিছত এক্সিকিউটিভ মানে তাৰজনৰ সদস্য হৈছিলো মানে জিলাৰ পৰা প্ৰতিনিধি এজন পঠাইছো তাত অসম সাহিত্য তেতিয়া লক্ষীমপুৰত অধিৱন হৈছিল তাৰে আগে আগে মই তাৰ পৰা আহি সহকাৰী সম্পাদক হ'লো সেই সহকাৰী সম্পাদকতাতে বহু বিভিন্ন কাম কৰিছিলো সহকাৰী থাকোঁতে আৰু সহকাৰী সম্পাদক অকল কেইজনমান মানুহে কৰা নাই মোক নিৰ্বাচন মানে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে নহয় মোক মনোনীত কৰে অসমৰ যিসকল মানে মানে ভেটান মানে লব্ধ প্ৰতিষ্ঠ সাহিত্যিক আছিল তেখেতসকলে প্ৰস্তাৱ কৰিছিলে যেনেকে ডক্টৰ নগেন শইকীয়া চন্দ্ৰবচন শইকীয়া হোমেন বৰগোহাঁই বসন্ত কুমাৰ গোস্বামী আৰু দুজন মানিছিল এই অমল ৰাজখোৱা তেখেতেও অলপতে ঢুকাল তেখেতসকলে কৈছে যে নহয় কমল কলিতা যিয়ে প্ৰধান সম্পাদক হওক আমাৰ সেইটো চাব লগা নাই কিন্তু কমল কলিতাই তাত সহকাৰী সম্পাদক হ'ব লাগে গুৱাহাটী কাৰ্যালয়ত গতিকে সেইটো একদম খাটাং জেগাত এনেকৈ তেওঁলোকে কৰিলে প্ৰাৰম্ভিক বৈঠক হয় এতিয়া নহয় সেইবিলাক প্ৰাৰম্ভিক বৈঠকত মোৰ নামটো মনোনীত কৰিলে তেতিয়া সেনেকৈ হৈ গ'লোঁ আৰু যোৱাৰ পিছত নেক্সট যেতিয়া প্ৰথমবাৰ আছিল ডক্টৰ বীৰেণ দত্ত বীৰেণ দত্ত ঢুকাল যে তেখেতৰ বিষয়ে অন্যবাৰ তাত সুন্দৰকৈ দেখিছোঁ আদ্যশব্দি ভাল প্ৰবন্ধ এইটো তাৰপিছত আৰু দুটা কাৰ্যৰ লগত কনভেনশ্যন ডেকা হৈছিল গতিকে সেই সময়ত আমি প্ৰায় তিনিটা খণ্ড আমি হেৰি কৰিছিলোঁ বিশ্বকক উলিয়াইছিলোঁ বুৰঞ্জীৰ দুটা খণ্ড তাৰ সমাজত সমাজ আৰু মহম্মদ তাহাৰে সেইটো সম্পাদক আছিল মুখ্য সম্পাদক আৰু সমাজ আৰু এইটো ৰাজেন শইকীয়া এই দুখনো ৰাজেন শইকীয়া আছিল এই নগৰ বিখ্যাত বুৰঞ্জীবিদ তেওঁ সম্পাদনা কৰিছিল এই তিনিখন তাৰ উপৰিও অসমৰ সাংস্কৃতিক ইতিহাস সেইখনো যতীন বৰগোহাঁই সম্পাদনা কৰিছিল ডাঙৰ ডাঙৰ কিতাপ তাৰপিছত আৰু এখন অসমৰ ইতিহাস বুৰঞ্জীমূলক সেইখন সম্পাদনা মানে আমি কেইজনমানে কৰিছিলোঁ এজনে নহয় আমি সাতজনমানে কৰিছিলোঁ গতিকে এনেই বহু আমি গ্ৰন্থ সেই চাৰি বছৰ কাৰ্যকালত বহু প্ৰথম কাৰ্যকালতো আৰু দুখন উলিয়াইছিলোঁ বিশ্বকক তাৰপিছত আৰু তিনিখন উলিয়ালোঁ নেক্সট বছৰ গতিকে সেনেকৈ বহুত কাম কৰিছোঁ আৰু সংগঠনৰ দিশ বীৰেণ দত্তই প্ৰথম যেতিয়া তেওঁ কৈছে যে তুমি কিন্তু মোৰ লগত থাকিব লাগিব মোৰ লগত মই যি কওঁ তাকে কৰিব লাগিব আৰু তেওঁ পাংচুৱে ল'ব লাগিব মানে সময়মতে আহিব লাগিব তেওঁ কিন্তু খুব ভাল পাইছিল মই পাঁচ মিনিট আগত তেওঁ মাতাৰ পাঁচ মিনিট আগত মই উপস্থিত তেতিয়া তেওঁ খুব ভাল পাইছিল যে তুমি ঠিক আছা তোমাৰ কাম কৰিব পাৰিবা কিন্তু বহুতে নোৱাৰে মই দেখিছোঁ গতিকে সেনেকুৱা এটা তেওঁ খুব ভাল পাইছে মৃত্যুৰ আগে আগেও তেওঁ লগ পাইছিলোঁ আমাৰ সাংবাদিক বন্ধুৱে দীপ শৰ্মাৰ লগত গৈ আমি সম্বৰ্ধনা জনাইছোঁ তেতিয়াও তেওঁ এই তোমাৰ খবৰে নাই ইমান দিনে গতিকে এতিয়া আহিছা ঠিকে আছে দে হ'ব তুমিতো কিতাপকেইখন উলিয়াও গম পাওঁ পেপাৰত লিখি থাকো গম পাওঁ এইবিলাক ক'ব ধৰিলে শুনি আছে তাৰপিছত মোৰ ভাল লাগিল মোৰ ঠিক মনত ৰাখিছে গতিকে সেনেকুৱা এজন লোক সংস্কৃতিবিদ এতিয়া অসম সাহিত্যৰ সভাপতি হৈছিল আৰু সভাপতি বহুতে নিৰ্বাচন খেলে তেওঁ নিৰ্বাচনত জয় হোৱা নাই নিৰ্বাচন তেওঁ মনোনীত কৰা হৈছে নিৰ্বাচন কৰা হোৱা নাই গতিকে আৰু ছাৰ আপোনাৰ কাৰ্যকালত আপুনি কি কি কোনো দায়িত্ব পালন কৰিছিলে মই তাৰমানে এই গুৱাহাটী কাৰ্যালয়টো চলাব লাগে বহুত ইয়াতো ভাড়া ঘৰ আছে আমাৰ ধৰক লক্ষীৰাম বৰসদন তাত মিটিং হৈ থাকে আমি খুব ভাল কৰিছিলোঁ তাৰপিছত ফণীতাগ্ৰ ভৱন আছিল এতিয়া সেইবিলাক নাই অৱস্থা নাই ফণীতাগ্ৰ ভৱনৰ অৱস্থাই নাই ফণীতাগ্ৰ ভৱন আমি কৰিছিলোঁ মই চাইছিলোঁ তাৰপিছত প্ৰায় তেতিয়া ২৬জন আছিল হেৰি এমপ্লয়ি কৰ্মচাৰী সেইবিলাকক মই দৰমহা দিব লাগে মানে গভৰ্ণমেণ্টৰ পৰাই হওক ক'ৰ পৰাই হওক মতে দৰমহাখিনি সময়মতে দিব লাগিব আৰু সময়মতে দিছিলোঁ কোনো তেওঁলোকে এতিয়া খুব শ্ৰদ্ধা কৰে কেইবাজনো ঢুকাল তিনিজনমান আছে তেখেতে খুব শ্ৰদ্ধা কৰে গতিকে সেইকাৰণে শ্ৰদ্ধা কৰে কাৰণ কিয় আগৰ পাইছেতো গতিকে সেইকাৰণে খুব শ্ৰদ্ধা কৰে আৰু
আৰু কিছুমান কাম বড় সাহিত্যবাৰ আমি আমি দুজনে গৈছিলোঁ বড় সাহিত্যবাৰ কিছুমান অন্তৰংগ আলাপ হৈছিল বড় সাহিত্যবাৰ মাতিছিল তাতো অংশগ্ৰহণ কৰিছিলোঁ শাখা সভাত আমি গৈছিলোঁ বীৰেন দত্ত মই গতিকে এনেকুৱা বহু ধৰণৰ আৰু তেতিয়া 1 কোটি টকা আমি তুলি দিছিলোঁ ন্যাসপুঁজি এটা আছে সেই 1 কোটি টকা আমি তুলিছিলোঁ সেই 1 কোটি টকা এতিয়া আছে নে সেইটো এটা সন্দেহৰ বিষয় গতিকে 1 কোটি টকা তুলি আৰু সেইটো কোনে দিছিল জানে নাই মোৰ জয়ন্ত বৰুৱাই প্ৰতিদিনৰ মালিকে আমাৰ প্ৰায় 55 লাখমান খাটি আছিল তেওঁ কৈছিল যে তেওঁ ৰিকুৱেষ্ট কৰিলোঁ ৰিকুৱেষ্ট কৰাৰ লগে লগে তেওঁ সেইটো দি দিলে 50 লাখ 1 কোটি হৈ গ'ল তাৰপিছত তেওঁ দুটা ইছ্যু দুটা এইটো বিশ্বকক বিশ্বকটো তেওঁ বিনিয়মীলা কৰি দিছিল বিনিয়মীতে উলিয়াই দিছিল আৰু তেওঁ সেই এখনৰ দাম 200 টকা আছিল বাকী 1000 টকা আছিল যিকেইখন বছৰ কলা আছিল 1000 টকা কিন্তু সেই দুখনৰ দাম 200 টকা মাত্ৰ আছিল গতিকে সেইটো এটা উল্লেখযোগ্য কাম বুলি ভাবোঁ মই আৰু ছাৰ আপুনি সাহিত্যিক পেঞ্চনাৰ হিচাপে আপোনাৰ সাহিত্য জীৱনৰ বিষয়ে চমুকৈ আমি জানিব বিচাৰিছোঁ সাহিত্যিক পেঞ্চন মোৰ তাৰমানে তেতিয়া মই যেতিয়া সাহিত্যিক পেঞ্চন পাওঁ তেতিয়া 5খন গ্ৰন্থ ওলাইছিল তাৰ আগতো 2খনমান ওলাইছিল কিন্তু সেই 2খন কিতাপ মই বিচাৰি নাপালোঁ লাইব্ৰেৰীত আছে কিন্তু মই বিচাৰি যাব সময় নাপালোঁ প্ৰায় 7খন ওলাইছিল 5খন কিন্তু মই তেতিয়া 5খন দিব লাগিছিল সাহিত্যিক পেঞ্চন পাওঁতে 5খন কিতাপ হ'বই লাগিব তেনেকুৱা আছিল নিয়ম সেই 5খন কিতাপ দিয়াৰ লগে লগে কিন্তু মোৰ এতিয়া হেৰি এইটো অনলাইন ছিষ্টেম হ'ল অনলাইন ছিষ্টেম হোৱাৰ কাৰণে খুব আনন্দ লাভ কৰিছোঁ কাৰণ কিয় তাততো আৰু বেলেগ কাম কৰিব নহয় অনলাইনত কথাখিনি যিখিনি সুধিছে মোক যিখিনি ডকুমেণ্ট আছে অসম সাহিত্যৰ বিভিন্ন ঠাইত যিখিনি কাম কৰিছিলোঁ সেইবিলাক ডকুমেণ্ট দিয়াৰ লগে লগে তাৰপিছততো এই যিদিনা 16 আগষ্টত 14 আগষ্টত 14 আগষ্টত মানে বহুতে মোক টেলিফোন কৰিছে এই কোমল তুমিতো কি কৰিছা তুমি কি কৰি আছা তোমাৰ নামটো কি বুদ্ধি আহা তুমি কি সাংঘাটিক মানুহ হা তুমি তোমাৰ নামটো মানে তোমাৰ জল জল পট পট কৰি টিভিত আহি আছে ক'ত টিভিতে কি কাৰণত তুমি আৰু মিছা কথা কৈ পেলাই তুমি সাহিত্যিক পেঞ্চনৰ লিষ্টত আহি আছে হয় নেকি মই এনেকৈ দৌৰা দৌৰি গ'লোঁ বাকীবিলাক ক'লোঁ আগুৰি ধৰে আৰু আগুৰি ধৰিলে সঁচাকৈ নামটো আহিছে হ'ব মানে বাতৰি কাকতত কিন্তু শেষত নাম তুলিছে কিন্তু যেতিয়া লিষ্টখন আহে মই বোলো ভাবিলো শেষত আহিলে কিবা অলপ কিবা কাৰচাজি হ'ল নেকি তাৰপিছত যেতিয়া লিষ্টখন পালোঁ লিষ্টখন 16 নম্বৰত আছে তেতিয়া মোৰ মোৰ নাই ঠিক আছে বহুতে টেলিফোন কৰে তুমি 16 নম্বৰতে পাইছে সাহিত্য পেঞ্চনটো গতিকে খুব ভাল লাগিল আৰু মোৰ মোৰ পৰা পেঞ্চন নাই বৰ্তমান চৰকাৰী পেঞ্চন নাই মই নিজাকে কিছুমান কাম কিছুমান টকা গতাই পেঞ্চনটো সংগ্ৰহ কৰিছোঁ সেনেকৈ কিন্তু পেঞ্চন নকৰা 8000 টকা দিয়েতো খুব বহুত লাভ লাভ হৈছে 8000 টকা দিয়াৰ কাৰণে মই অন্ততঃ চলিব পাৰিছোঁ আৰু ছাৰ আপোনাৰ গ্ৰন্থকেইখনৰ নাম কি আছিল গ্ৰন্থখনৰ নাম এইটো জ্ঞান আৰু গৰিমা সেইখন তাৰমানে প্ৰায় চমু জীৱনীও আছে বিভিন্ন বিভিন্ন ধৰণৰ কিছুমান কথা আছে যেমন ছদ্মনাম আছে তাত ধৰক উপাধি বৰ্ণন উপাধি কিমানে পাইছে অসমীয়া আৰু তেওঁ চুটি জীৱনবিলাক কিছুমান শিল্পী সাহিত্যিকৰ চুটি জীৱন অকলতে তেখেতে মানে আপুনি মানে সাহিত্যিক বা তেওঁলোকৰ জীৱনীৰ ওপৰত লিখিছিলে সেইটো জ্ঞান আৰু গৰিমা আৰু এখন আছে এডালমান সাহিত্যৰ প্ৰসংগ তাতে তাতে যিমান বাতৰি কাকত ওলাই লেখাবিলাক তাত সেইখনখন নিৰ্দিষ্ট কৰিছোঁ আৰু সেইখন এটা কথা মই আনন্দ লাভ কৰিছোঁ তাৰমানে সেইখন যেতিয়া মই গ্ৰন্থমালাত দিওঁ তেতিয়া বহুতে বিচাৰি বিচাৰি আহে মই কেইখনমান এৰিছিলোঁ প্ৰায় 45খন লৈছিলোঁ 45খন এখনো নাই তাৰমানে তাৰমানে সুধিলোঁ যে কি কাৰণ তাৰবাবে নাই এইটো বহুত কামত আহিছিল মানে আমি ACSৰ পৰীক্ষা দিনটো ACSৰ কাৰণে ইমান সুন্দৰ কিতাপ এইখন তেতিয়া মোৰ খুব ভাল লাগিল এইবাৰো বিচাৰিছে তেওঁলোকে সেইখন কিতাপ বেছি নাই এতিয়া গতিকে সেইটোৰ কাৰণে খুব ভাল লাগিছে আৰু জ্ঞান আৰু গৰিমাও তাতকৈ কম হৈছে আৰু কলাকাৰ এখন কলাকাৰ শিল্পীৰ এইখন আছে এইখন এইখন মই দেখাই দিব পাৰোঁ কলাকাৰ কলাকাৰ শিল্পী শিল্পীৰ জীৱন আৰু আছে জীৱনী আছে তাৰপিছত আৰু এখন সাহিত্য আৰু জীৱন মণি মুকুতাৰ সন্ধানত গতিকে সেই এখন গতিকে 5খন হ'ল বুলি গল্প গল্প আছে গল্প দবাগ ৰাতিৰ সপোন সেইটো 2টা খণ্ড এটা খণ্ড আগতে প্ৰকাশ হৈছে এতিয়া দ্বিতীয় খণ্ড মানে এতিয়া দ্বিতীয় খণ্ডটো প্ৰকাশ হ'ব আকৌ হৈ গ'ল হৈ গৈছে দ্বিতীয় খণ্ড হৈ গ'ল মই গল্প দেখি খুব ভাল পাওঁ গল্প ছাৰ আপুনি এজন ভাল সাহিত্যিকৰ লগতে সমাজকৰ্মীও হয়
আৰু লগতে আপুনি এজন ভাল অভিনেতা হয় আৰু আমি শুনিব পাইছো আপুনি মাঝে মাঝে গান অলপ গুনগুনাই আমাক অকণমান গুনগুনাই শুনাব গুনগুনাই দিও জ্যোতি বসুদা গলা হয় ঠিক আছে বিলেন মানে আৰু ঠিক আছে স্যার নুপুরে মাতে রঞ্জন নুপুরে মাতে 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 রঞ্জন নুপুরে মাতে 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 বিখাদে সাথে রঞ্জন বিখাদে সাথে বিখাদে সাথে রঞ্জন বিখাদে সাথে এই কাকতি সারে অংশিত পণ্ডিত তেওঁ সলাই দিলে যি তোমাৰ সেইটো নাম সলাই দিছোঁ মই নামটো লৈ জুইশিখা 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 দিলে জুইশিখা তেওঁ ক'লে যে এইটো গল্প প্ৰথমতে তোমাৰ প্ৰকাশ হ'ব গল্পৰ শিতানত প্ৰথম দিন তেওঁ গল্প দীঘল হৈছে সুন্দৰ হৈছে পঢ়ি ভাল পাওঁ মানুহে স্নেহে তাৰপিছত আৰু এটা কাম কৰিবা তুমি এই গল্পটো সদৌসম ভিত্তিত তুমি পঠাবা মোৰ নলবাৰীত ঘৰ আছিল নলবাৰীত মানে নগৰ পৰা হৈছিল মানে সেইটো অনুষ্ঠান তাতে চেণ্টাৰ আছিল তাতে ল'বলৈ মই দিলোঁ নহয় তেতিয়া শ্ৰেষ্ঠ গল্পৰ হেৰিটো পাই গ'লোঁ তেতিয়া মোৰ খুব ভাল লাগিল গল্প এটা প্ৰথম গল্প জুইশিখাটো প্ৰথম গল্প মোৰ জীৱনৰ জীৱনত প্ৰথম গল্প লিখিছোঁ সেই সেইটোৱেই তাৰমানে তেতিয়া মুখপত্ৰ আছে সেইটো প্ৰকাশ আছে তাৰপিছত কেতিয়া লিখিছিলে তাৰপিছত লিখি থাকোঁ সংকলন উলিয়াল প্ৰথম খণ্ড বুলি ওলাই গ'ল তাৰপিছত দ্বিতীয় খণ্ড ওলাইছে চৈধ্য চনত দ্বিতীয় খণ্ড প্ৰথম খণ্ড এতিয়া খণ্ডত ওলাইছিল গোটেই দুটা খণ্ড ওলাই গ'ল গোটেই সেইবিলাক গল্প গোটেই প্ৰায় কুৰাস্তাৰ পোৱাই গল্প আৰু বৰ্তমানৰ পৰা ভৱিষ্যত পৰিকল্পনা কেনেকুৱা ধৰণৰ এতিয়া ভৱিষ্যত পৰিকল্পনা মানে লিখাই আৰু লিখা কামেই লিখি আছো প্ৰায় আৰু এখন প্ৰবন্ধ সংকলন ওলাব আৰু এখন উপন্যাস ওলাব সেইটো পাগল পাগলা দিয়া নৈৰ ওপৰত নৈৰ ওপৰত লিখিছো ক্ষেত্ৰ অধ্যয়ন বিষয়ত তাৰপিছত আৰু গল্প এখন সংকলন কৰিম গতিকে এই তিনিখন সদ্যহতে আছে এতিয়া চপা চপাব পাৰি আৰু এতিয়া গতিকে আৰু যিমান পেপাৰততো আমাৰ দৈনিক সময়ে আমাৰ দিলীপ মহন্ত এতিয়া অলপ মানে কমিছে অলপ আগতকৈ তেওঁ খুজি নিছিলে আৰু অৱশ্যে নিয়মিত খুজি নিছে সেইটো তাৰপিছত যিবিলাক ধৰক ওলাব লেখা লেখাখিনিতো হ'বই আৰু আৰু এখন লেখা দিব আছে আৰু চন্দ্ৰ দৰ বৰুৱাৰ ওপৰত মই লিখিছিলোঁ সেইটো মোৰ পেপাৰে নিলেই কিন্তু উলিওৱা নাই এতিয়ালৈ চন্দ্ৰ দৰ বৰুৱা যোৱা কেইদিনমান আগতে তেখেতৰ মৃত্যুদণ্ড জন্মদিন আছিল সেই বিষয়ে ভাল প্ৰবন্ধ এটা লিখিছিলোঁ এখন মানে নিছে গতিকে সেনেকৈ যিবিলাক লেখা ওলাব সেইকেইখনৰ ওপৰত আৰু এখন উলিয়াম এখনতো সম্পূৰ্ণ হৈছে প্ৰায় 220টা গতিকে আৰু উলিয়াম সেনেকৈ আৰু কামবিলাক আৰু সংগঠনৰ কামত আছোঁ আৰু সংগঠন মুম্বাই সাহিত্যসভাৰ লগত জড়িত হৈ আছোঁ তেওঁলোকে অনবৰত বিচাৰি থাকে আৰু বিভিন্ন ধৰক নলবাৰীৰ ৰাসৰ লগতো জড়িত গুৱাহাটীত যিটো নুনমাটি ৰাস হ'ব ৰাসলীলা হ'ব নুনমাটি ফিল্ডত তাতো জড়িত কৰাইছে তেওঁলোকে উপদেষ্টা হিচাপে ৰাখিছে নৃত্য কমিটিটো ৰাখিছে গতিকে এনেধৰণে জড়িত আছোঁ গতিকে সেইটোৱে আৰু আৰু ছাৰ চুটি গল্পকাৰ হিচাপে আপোনাৰ চুটি গল্প যেতিয়া আপুনি লিখিছিলে আপোনাৰ অভিজ্ঞতাৰ বিষয়ে অলপ ক'ব নেকি ছাৰ তেতিয়া মই নৱমমান শ্ৰেণীত পঢ়ি আছোঁ তেতিয়া এখন প্ৰভতী নামৰ মুখপত্ৰ ওলাই হাইস্কুলৰ পৰা তেতিয়া এজন সুৰেণ কাকতি বুলি সংস্কৃত শিক্ষক আছিল তেওঁ একদিন মানে মোক উঠিব ক'লে মোক তাৰমানে কমলগতে উঠিব লাগে মই ভাবিছোঁ মানুহে যেতিয়া ছাত্ৰ ছাত্ৰীবিলাক খুব হাঁহিছে মোক তেওঁ শাস্তি দিব বুলি ভাবিছে শাস্তি দিব তাৰ পাঁচ মিনিট মোৰ অলপ দেৰি হয় দেৰি হৈছিলে কি কাৰণত দেৰি হয় মই তাৰমানে খেতি কৰোঁ হাল বাওঁ আৰু আহোঁতে মই ধানৰ এটা ডাঙৰি ঘূৰি আহোঁ কিন্তু সেইকাৰণে পাঁচ মিনিট বা দহ মিনিট বা কেতিয়াবা পাঁচ মিনিট আগতো কওঁ সেইটো মোৰ ভাৱ আহি গৈছে
যে খুব ভালকে কোবাব নেকি এনেকুৱা ভাবিছিলো। তাৰপিছত তেওঁলোকে পিছৰ ফালে আহিছে, আগৰ ফালে আহিছে, মই কি কলা যায় তেওঁ তেওঁ কথাটো কোৱা নাই, খুব লাহেৰে কথা কয়, দাঁত তাৰমানে দাঁত একদম পাতল, সেই পাতল কিন্তু পণ্ডিত, যিবিলাক দাঁত পাতল আৰু সংস্কৃত পণ্ডিতে আচল, সংস্কৃত পণ্ডিতে দাঁত পাতল তাৰমানে খুব লাহেৰে কয় আৰু স্পষ্ট। তাৰপিছত তেওঁ ক'ব ধৰা নাই, তোমাৰ বেলেগ কথা নাই, তেওঁলোকে আহিছে তোমাক শাস্তি দিম বুলি কৈ দিলে তেওঁ টিচাৰ আছিল শিক্ষক। তেওঁ তাৰমানে যেতিয়া মোৰ গল্প লেখা তেওঁ মানে সেইটো ভাল হ'ল, তাৰপিছত আৰু গল্প লিখিলোঁ, তেওঁ কিছুমান কথা কেইটামান তাৰমানে তাৰ যিটো এটা লক্ষণ গল্প গল্প কেনেকুৱা হ'লে ভাল হয় সেই কথাবিলাক কৈছিল। তাৰমানে তেওঁ বেলেগৰ পৰা সংগ্ৰহ কৰি দিয়া, তাৰমানে হেনৰি জেমছৰ মতে এজন ইংৰাজ লেখক, মানুহে মনৰ গোপন প্ৰদেশৰ প্ৰতিটো বুটবুট কণিকা যেন পৃথিৱীৰ পোহৰলৈ ওলাই আহে তীক্ষ্ণ সংক্লাপৰ সৰু সৰু উৰ্মীৰ ৰূপত। ভাল চুটি গল্পৰ শ্ৰেষ্ঠত্ব নিৰ্ভৰ কৰে আঘাতকৈও বেছি সংক্লাপ ৰচনাৰ দক্ষতাৰ ওপৰত। এটা এক নম্বৰ, জীৱনৰ এই আজলিৰ ৰঙীয়াল হাঁহি, এটোপাল চকুৰ পানী, এমুঠি বিস্ময়ৰ জিলিঙনি, এচেৰেঙা সপোনৰ আভাস, অলপমান দধৰ মধুৰ, এইবোৰেই হ'ল একোটা একোটা চুটি গল্পৰ অৱলম্বন। এই দুটা হ'ল ছমাৰ শ্ৰেষ্ঠ মমে কৈছিল, মোৰ দৃষ্টিত পাৰ্থিৱেই হওক অথবা আধ্যাত্মিকেই হওক এটা বিশেষ ঘটনাৰ বৰ্ণনাই চুটি গল্প, আৰু সেই ঘটনাৰ বিস্তাৰৰ বাবে অপ্ৰয়োজনীয় অৱান্তৰৰ অৱতাৰণা নকৰাকৈ নাটকীয় সংহতি দিব পৰাটোৱে চুটি গল্পৰ সফলতা। দুটা হ'ল চুটি গল্প সাহিত্য বিভাগৰ বিভাগসমূহৰ ভিতৰত অধিক জনপ্ৰিয় আৰু সমৃদ্ধিশালী বিভাগ। চুটি গল্পৰ জটিল আৰু ব্যাপক সমস্যাৰ অৱতাৰণা আৰু অৱতাৰণা কৰা নহয়, সমাধানৰ চেষ্টাও কৰা নহয়, সহজ আৰু স্বাভাৱিক সৃষ্টি, পাঠকৰ মনোযোগ আৰু ঔৎসুক্য ইয়াৰ প্ৰধান আধেয়। চুটি গল্পত জীৱনৰ পৰিপূৰ্ণ ছবি পোৱা নাযায়, কম সংখ্যক চৰিত্ৰ আৰু এটা নিতুল কাহিনীৰে চুটি গল্প ৰচনা কৰা হয়। ব্যঞ্জনাময় সংক্ষিপ্ততাই চুটি গল্পৰ বৈশিষ্ট্য। চুটি গল্পত পাঠকক সকলো কথা বুজি ল'বলৈহে অৱকাশ দিয়ে। আৰম্ভণিৰ আকস্মিকতা আৰু নাটকীয় সমাপ্তি ইয়াৰ আংগিক বৈশিষ্ট্য। গতিকে এইখিনি জানিলে এটা ভাল গল্প সাৰ্থক গল্প লিখিব পাৰিব, এইখিনি যদি মনত তেওঁ জুকিয়াই লয়। বাক্যটো বাক্যৰ যিটো গাঁথনি আৰু ব্যঞ্জনময়তা থাকিব লাগে, আংগিক হ'ব লাগে, আংগিক আংগিকতা থাকিব লাগে আৰু অৰ্থ মানে থাকিবই লাগিব। কাহিনী খুব দীঘলীয়া নহয়, চৰিত্ৰ কম সংখ্যক হ'ব লাগিব, প্ৰথম নাটকীয় এটা সংক্লাপ থাকিব লাগে, তাৰ শেষতো থাকিব লাগে, আকস্মিকতা প্ৰথমতে আকস্মিকতা তাৰপিছত শেষটো সেনেকৈ শেষ কৰিব লাগে, তেখেতে সাৰ্থক গল্পকাৰ হ'ব পাৰিব। তেওঁ যেনেকৈ ভৱেন্দ্ৰ শইকীয়া, ভৱেন্দ্ৰ শইকীয়াই 85টা গল্প লিখিছে, চুটি গল্প লিখিছে, ইমান সুন্দৰ সূক্ষ্ম দৃষ্টি, সৰু সৰু কথা একদম বেজীৰ দৰে, এটা ধূলিকণাৰ দৰে ধূলিকণাও তেওঁ সেই চুটি গল্পৰ মাজেৰে প্ৰকাশ কৰি সুন্দৰ এটা উদাহৰণ দাঙি ধৰে, গল্পৰ যিটো এটা ব্যঞ্জনময় সেইখিনি দাঙি ধৰে। ঠিক তেনেদৰে সৌৰভ কুমাৰ চলিহা, সৌৰভ কুমাৰ চলিহাৰ যদি গল্প আচলতে উপলব্ধি কৰিব পাৰিছে, তেওঁ সাৰ্থক গল্পকাৰ, পঢ়ুৱে সাৰ্থক, পঢ়ুৱে পাঠক, কাৰণ কিয় সৌৰভ কুমাৰ চলিহাৰ ইমান কঠিন কঠিন তেওঁ মানে কল্প সাহিত্যৰ যোগেদি তেওঁ গল্প সৃষ্টি কৰিছেতো। যেনেকৈ শিলভদ্ৰ, শিলভদ্ৰ এটা ভাল গল্পকাৰ, তেওঁৰ গল্প দীঘল হয় কিন্তু কিন্তু ভাল, কিন্তু চুটি গল্পকাৰ বহুত আছে, তেখেতসকলৰ গল্প যেনে পৰাগ কুমাৰ ভট্টাচাৰ্য এইবিলাকে, কুমুদ গোস্বামী, তেখেতে ঢুকাল, তেখেতৰ ভাল গল্প লাগিছিল, প্ৰকাশন পৰিষদৰ সচিব আছিল। গতিকে এনেকুৱা ধৰণৰ কিছুমান গল্পকাৰ, ভাল চুটি গল্পকাৰ আছিল, কিন্তু এতিয়াও আছে, এতিয়াও বহুত ওলাই আহিছে নতুন প্ৰজন্মৰ মাজত, এতিয়া গল্প ভাল চুটি গল্প লেখা আৰম্ভ হৈছে। গতিকে আমাৰ কিছুমানে অভিযোগ কৰে যে চুটি গল্প লিখিব নোৱাৰে বা উপন্যাস বহুত ওলাইছে, এতিয়া ভাল নতুন যুৱ যুৱতীয়ে খুব অধ্যয়ন কৰি চুটি গল্প লিখিছে। আমাৰ সেইটো শৰ্মা, কুমাৰ শৰ্মা এজন
উপন্যাসৰ ওপৰত বা চুটি গল্পৰ এটা পুৰস্কাৰ পালে। গতিকে গোটেইকেইটা নতুন নতুন যুৱক যুৱতীয়ে কিন্তু অধ্যয়ন কৰি এইবিলাক চব চিন্তা চৰ্চা কৰিছে, অনুসৰণ কৰিছে, তাৰ কাৰণে এটা ভাল লেখন অসমীয়া ভাষা সাহিত্য। আৰু অসমীয়া ভাষা সাহিত্য কেতিয়া কিন্তু কেতিয়াও মৃত্যু নহয়, বহুতে কয় যে সংকট আহিছে, একো সংকট আহে নাই হোৱা ছাৰ, কিয় হোৱা নাই সংকট অহা নাই? আমাৰ তিনিজন তিনিগৰাকী বিশিষ্ট সাহিত্যিকেই নোবেল বঁটা পালে, জ্ঞানবিদ বঁটা পালে। গতিকে জ্ঞানবিদ বঁটা কিন্তু আন ভাষাত নাই, কিন্তু কানাড়া ভাষা, তামিল ভাষা এইবিলাক কিন্তু নাই, কিন্তু তিনিজন পোৱা নাই, ভাষাত নাই। তাৰমানে কোৰ প্ৰতি এটা প্ৰশ্ন সুধিছিলোঁ, তাতে চাৰিটা ভাষা দিছে, হেৰি আছে কানাড়া, তামিল আৰু দুটা, কিন্তু অসমীয়া দিছিলে। সুধি আছে, সুধি নহয় নহয়, তাৰপিছত খুব চিন্তা কৰি, খুব বুদ্ধিয়ক আছিল ল'ৰাটো, ইঞ্জিনিয়াৰ আছিল, তেওঁ পিছত চিন্তা কৰি কৰি অসমীয়া বুলি ক'লে যে আমিওতো আচৰিত হৈ গৈছোঁ, অসমীয়া যে ইমান মানে তিনিটা ভাষাত তিনিটা তিনিজনে পাইছে, আন ভাষাত যে দুজন এজনে পাইছে, তেতিয়া আমি সেইদিনা গম পাই গ'লোঁ, আমাৰো সন্দেহ আছে ই অসমীয়া নাই। গতিকে আমাৰ কিয়ৰ ভয়, কিয় সংকট আহা বুলি আমি ভাবিব নালাগে, কেতিয়াও সংকট নাহে, এইটো এটা আমি এনেকুৱা হয়েই, ৰটেশ্যন হৈয়ে থাকে। ধৰক 1837 চনত অসমীয়া ভাষাৰ যিটো এটা সংকট আহিছে, 1873 চনত পুনৰ প্ৰতিষ্ঠা কৰা কৰিলে লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, ৰামচন্দ্ৰ গোস্বামী, গুণভীৰম বৰুৱা, গুণভীৰম বৰুৱা প্ৰথম, আৰু ৰামচন্দ্ৰ বৰুৱা, আৰু আৰু এগৰাকী আছে, এজন নাম ক'লো, এই তিনিগৰাকী ব্যক্তি কিন্তু প্ৰথম অসমীয়া ভাষাৰ কাৰণে খুব প্ৰচেষ্টা হাতত লৈছে। গুণভীৰম বৰুৱাই সকলোতে তেখেতে অৰিহণা যোগাইছে, ভ্ৰমণে হওক, জীৱনী হওক, গোটেইকেইটা যিমান বিভাগ আছে গোটেইকেইটাতে লিখিছে গুণভীৰম বৰুৱাই, লক্ষ্মীনাথ বেজবৰুৱা তেনেকুৱা, সেইটো ইডিট কৰি দিওঁ। তাৰপিছত গতিকে অসমীয়া ভাষাৰ কেতিয়াও মৰণ নাই, ঠিক তেনেকৈ আমাৰ অসমীয়া ভাষাৰ লগে লগে বড়ো ভাষা, মিচিং ভাষা, তেখেতৰ উৎকৰ্ষ সাধন হ'ব, বিকাশ সাধন হ'ব, অসমীয়া ভাষাৰ লগত জড়িত আছে তেওঁলোকৰ কথাবিলাক। গতিকে অসমীয়া ভাষা জানে, মিচিং ভাষাও জানে, মিচিংসকলেও অসমীয়া ভাষা জানে, গতিকে এনেকুৱা ধৰণে বড়ো সকলেও অসমীয়া ভাষা জানে, গতিকে এটা সংমিশ্ৰণ আমাৰ অসমীয়া জাতিৰ যিটো অসমীয়া ভাষা, সংমিশ্ৰণত মানে প্ৰৱৰ্তন কৰা এটা ভাষা, এটা চহকী ভাষা, ইমান সুন্দৰ শব্দ মিচিং ভাষাৰ পৰা আনিছে, বড়োৰ পৰা আনিছে, ইমান গতিকে ইংৰাজীৰ পৰা আহিছে, কিন্তু সেইটো আৰু ক'ব লাগে নাই, সেইটো গতিকে আমাৰ এটা সুন্দৰ ভাষা প্ৰতিষ্ঠিত হৈছে, গতিকে ই সদায় যুগে যুগে যুগজয়ী হৈ থাকিব, সেইটো সংকট নাহে, সেইটো এইখিনি ক'লেও কম। ছাৰ আপুনি বৰ্তমানলৈকে কি কি বঁটা বা সম্বৰ্ধনা আপুনি লাভ কৰিছে? মইতো সাহিত্যিক মঞ্চনটো পালোঁ, 8000 টকাকৈ দিয়ে মাহত, গতিকে তাৰপিছত আৰু আমাৰ প্ৰকাশ পৰাগজ্যোতি প্ৰকাশনে মোক সাহিত্যকৰ উপাধিটো দিলে 2020 চনত, গতিকে এনেকে ধৰণে পুৰস্কাৰ দিছে, এই ধৰক আৰু এনে সৰু সৰু পুৰস্কাৰ দিছে, মনত নাই কিমান, প্ৰায় 20টামান দিছে, 20টামান বঁটা দিছে, মোৰ ইমান মই ৰখা নাই আৰু, কিন্তু এইবিলাক সুধিলে মই লেখিয়াই দিলোঁ, লেখিয়া নানাই, গতিকে এই তিনিটামান মনত আছে আৰু, যে জান জান কিবা এটা পুৰস্কাৰ দিলে লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, তাৰপিছত শিল্পীৰ বহুত লিখিছো, শিল্পী যিমান আছে, ধৰি লওক জ্যোতি প্ৰসাদ আগৰৱালৰ পৰা এতিয়ালৈ পুলক গগৈলৈকে বহুত জীৱনী লিখিলো, গতিকে সেইখিনি আৰু কৈ বহুত দীঘলীয়া হ'ব। গতিকে আৰু সাহিত্যিকৰ ভিতৰত সূৰ্য কুমাৰ ভূঞা, চন্দ্ৰধৰ বৰুৱা, তাৰপিছত পাৰ্বতী প্ৰসাদ বৰুৱা সাহিত্যিকো আছিল, তেওঁ শিল্পীও আছিল, গতিকে দুয়োটাই হ'ব। গতিকে তছদ্দি ইউছুফৰ কথা কোনো নাজানে, তছদ্দি ইউছুফ এজন ভাল এক্টৰ আছিল, শক্তিশালী বলিষ্ঠ এজন অভিনেতা আছিল, তেওঁৰ বিষয়ে লিখিছিলোঁ, তেওঁৰ বিষয়ে জনমমিত প্ৰকাশ আছিল প্ৰথমতে, তেতিয়া জীৱনৰ সেইটো প্ৰথম প্ৰকাশ মই, তেতিয়া তেওঁৰ বিষয়ে লেখকে প্ৰকাশ কৰিছিল, যিমানেই বহুত আছিল, মই সেইবিলাক কথা মনত পৰা নাই, ইয়াত আছে কিছুমান, গতিকে এইবিলাক ক'ব লাগিব নালাগে। বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ডক্টৰ ভূপেন হাজৰিকা, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া, নটসূৰ্য ফণী শৰ্মা, দীপন বৰুৱা চলচ্চিত্ৰ পৰিচালক,
পার্বতী প্রসাদ বৰুৱাৰ কথা কৈছোঁ ইতিমধ্যে এজন এগৰাকী একদম নিকিন শিল্পী আছিল করুণাকান্ত মজুমদার তেওঁ ভাবনাম থিয়েটারত নীরব প্রযোজক আর নাট্যশিল্পী আছিল তেওঁ তারপর এই তরুণ দ্বারা তরুণ প্রথম জ্যোতি জ্যোতিপ্রসাদর জয়মতী অভিনয় করেছিল আর ভাল চিত্রশিল্পী এজন তসদীশর কথা কলই প্রবীণ ফুকনের কথা লিখেছো প্রবীণ ফুকনের প্রবীণ ফুকনের কথা লিখোতে এই দৈনিকত ওলাইছিল আর এজন লাবণ্য চেতিয়া বলে এগারিয়ে এম ফিল করেছিল এম ফিল করতে মোক টেলিফোন করেছে যে আপনার যে ওলাইছে দৈনিক সময় সে মোক লাগে আপনার অনুমতি ললো বলে কি কারণ মানে এম ফিল করেছো তাতে প্রসঙ্গ প্রসঙ্গ কর্মে মোক লাগা হয়েছে গতিহে কামত আছে তাৰমানে ঠিক তেনেকে লিখেছো সুরকার মুকুল শর্মা মুকুল বৰুৱা আচ্ছা মানে একটা কথা কও আচ্ছা মুকুল বৰুৱার গীতটো বহুতে ভূপেন ডক্টর ভূপেন হাজরিকাই লেখা বলে কয়ে দিয়ে কই থাকে আমার যেটা কিছু আমার বক্তৃতা প্রদান করে কয় যে এই ডক্টর ভূপেন হাজরিকা রচনা করা এটা মনে কোথাও তখন আইতো কেয়ারে পুঁজিমে এই এই বিখ্যাত শিল্পী মুকুল বৰুৱাই রচনা করেছিল ভুল করে আমার গতিহেটর বিষয়ে মানে সুন্দরকে লিখছি তারপর সুরেশ গোস্বামী তখন এখন রুনমী নামের একটা বোলছবি ওলাইছিল তৃতীয়খন চতুর্থ অঞ্চলী গতিহে খুব নৃত্য নাচিছিল সুরেশ গোস্বামী গতিহে বিষয়েও লিখেছো তারপর বীরেন্দ্র কুমার ফুকন আমার রেডিও অনাতার যে সঞ্চালক আছে প্রথম দ্বিতীয় না তৃতীয় সঞ্চালক আছে বীরেন্দ্র ফুকন তারপর জীবেশ্বর চক্রবর্তী অভিনেতা আছে এনে ধরনের আরো আরো বহুত ওলাইছে গতি এইখানে কিছু ওলাইছে এইখানে চাওঁতে চাওঁতে আজি আমাৰ অনুষ্ঠানটো আমি সামৰণি পৰ্যায়ত আমি উপস্থিত হ'লোহি আৰু ছাৰক আমি অশেষ ধন্যবাদ জনাইছোঁ ছাৰৰ জীৱনৰ কৰ্মৰ জীৱিকা আমি যথেষ্টখিনি কথা আমি জানিব বিচাৰিলোঁ আৰু লগতে ছাৰৰ গল্পসমূহৰ বিষয়েও আমি জানিলোঁ আৰু ছাৰৰ সুস্বাস্থ্যৰ লগতে দীৰ্ঘায়ু কামনা কৰি আজি আমি অনুষ্ঠানটো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ ধন্যবাদ ধন্যবাদ আসাম লুটা দলৈ মই অশেষ ধন্যবাদ আৰু কৰ্মীসকলক তোমাক হয় ছাৰ সশ্ৰদ্ধ প্ৰণাম জনাই অভিনন্দন জনাই মোৰ কবলখানি ইমানতে সামৰি সকলোকে নমস্কাৰ জনাই মোৰ ইমানতে সামৰিলোঁ নমস্কাৰ ধন্যবাদ।